সলনি হৈছে ফাঁসি বজাৰৰ পৰিবেশ। G20ৰ সময়ত গুৱাহাটী বাহিলৈ উপহাৰ। ফাঁসি বজাৰত এতিয়া সেলফি লোৱা দৰ্শকৰ ভিৰ। যোৱা 1 ফেব্ৰুৱাৰী বুধবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল ফাঁসি বজাৰৰ নৱনিৰ্মিত পদসেতু। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ জন্মদিনৰ দিনাই প্ৰায় 16 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পদসেতুখন মুকলি হোৱাৰ পাছতেই শোভা বাঢ়িছে ফাঁসি বজাৰৰ। কেৱল শোভাবৰ্ধনেই নহয়, ফাঁসি বজাৰলৈ অহা লোকসকলৰ এক দীৰ্ঘদিনীয়া অসুবিধা নোহোৱা কৰিলে এই সেতুখনে। পূৰ্বতে অত্যাধিক যানজঁট থকা সেই স্থানত পদপথ অতিক্ৰম কৰিবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছিল সাধাৰণ জনতা। কিন্তু এই পদসেতুখনে নাইকিয়া কৰিলে সেই সমস্যা। আনুষ্ঠানিকভাৱে পদসেতুখন মুকলি কৰাৰ পাছতেই এতিয়া কোনো অসুবিধা নোহোৱাকৈ পাৰ হ'ব পাৰে ৰাজপথ। অত্যাধুনিক সা সুবিধাৰে নিৰ্মাণ কৰা পদসেতুখনত আছে বৈদ্যুতিক চিৰি আৰু দুয়োকাষে বয়োজ্যেষ্ঠ লোকসকলৰ বাবে আছে লিফ্টৰ ব্যৱস্থা। ব্ৰহ্মপুত্ৰৰ মনোৰম দৃশ্য উপভোগ কৰিব পাৰি এতিয়া এই পদসেতুখনেৰে। আটকধুনীয়াকৈ নিৰ্মাণ কৰা পদসেতুখন আনুষ্ঠানিকভাৱে মুকলি কৰাৰ পাছতেই ভিৰ বাঢ়িছে পদসেতুখনত। একপি ফটো ল'বলৈ শিশুৰ পৰা বয়োজ্যেষ্ঠলৈ আহিছে সকলো। কেৱল পদসেতুখনতেই নহয়, ফাঁসি বজাৰৰ পূৰ্বতে ৰাজপথৰ লগতেই লাগি থকা বাছ আস্থানৰ স্থানো সলনি কৰা হ'ল। যাত্ৰীৰ সুবিধাৰ্থে আটকধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে বাছ আস্থানটো। বাছ আস্থানৰ কাষতেই বনোৱা হৈছে এখন উদ্যানো। উদ্যানখনত লগোৱা হৈছে বিভিন্ন ধৰণৰ ফুল। উদ্যানখনত বহিবলৈ কৰা হৈছে ব্যৱস্থা, য'ৰ পৰা উপভোগ কৰিব পাৰি ব্ৰহ্মপুত্ৰৰ নান্দনিক দৃশ্য। ফাঁসি বজাৰৰ ৰাজপথত সলনি হৈছে আগৰ পৰিৱেশ। পূৰ্বতে দেখা পোৱা আৱৰ্জনাৰ স্থান লৈছে এতিয়া ভিন্নৰঙী ফুলৰ টাব আৰু সাজ সজ্জাই। পিছে কিমান দিন থাকিব এই পৰিৱেশ? আদাবাৰী মালিগাঁও গণেশগুৰিৰ পদসেতুৰ দৰেই একেই অৱস্থা হ'ব নেকি নৱনিৰ্মিত এই পদসেতুখনৰ? ৰাইজলৈ অনুৰোধ, তামোল গুটকাৰ পিকেৰে যাতে গুৱাহাটীৰ আন কেইখন পদসেতুৰ দৰে একেই অৱস্থা নকৰে আটকধুনীয়া পদসেতুখনৰ। বিকি শৰ্মাৰ প্ৰতিবেদন, অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।